সুপৰ ভাত সকলোকে। আৰু ৰাতিপুৱা উঠিয়ে মই লৈ ওলাইছোঁ মানে কাপোৰ কেইখনমান হাতত, আৰু কালি যিহেতু ৰ'দ দিছিলে দুপৰীয়া অকণমান, সেইকাৰণে মানে মই ভাবিছিলোঁ ৰ'দটো দিব, সেইকাৰণে কাপোৰ কেইখনমান ধুই লৈছোঁ। কিন্তু ৰ'দটো নোলালে আৰু, অলপমান ৰ'দ দি আৰু নোলালে, আকৌ বৰষুণ দিবলৈ আৰম্ভ কৰিলে, তো সেইকাৰণে কাপোৰকেইখন আৰু নুশুকালে। তো এতিয়া মই মেলি দিছোঁ ৰাতিপুৱা ৰাতিপুৱা, আৰু কি কৰিম, কাপোৰকেইখনকে মেলি দিছোঁ। ঘৰত থাকিলে ইমান এটা মানে ভাল লাগি নাথাকে, আৰু যদি এনেকুৱা মানে কাপোৰ থৈ দিয়া হয় নোধোৱাকৈ, তো মানে মনটো বহুতে মানে ধু ধু লাগি থাকে আৰু, সেইকাৰণে থৈ দিলোঁ অকণমান ৰ'দটো ওলাওঁতে। আৰু এতিয়া মই মানে কি কৰিম, বাৰাণ্ডাখন অকণমান মুচি ল'ম, কাৰণ বহুতে লেতেৰা হৈ আছে, বৰষুণ বহুত দিন হ'ল, সেইকাৰণে মানে বাৰাণ্ডাখন বহুতে লেতেৰা হৈ আছিলে, ভাবিছোঁ অকণমান মুচি লওঁ। আৰু যিহেতু মতি চোৱা লাগিছে, তো সেইকাৰণে মানে গোবৰ আৰু মাটিয়ে যিহেতু মুচিব নাপায়, মই অকণমান পানী দিয়ে মুচি লৈছোঁ। আৰু এই চোৱাত মানে চবে যাতে গোবৰ মাটি এইবিলাক দি মুচিব নাপায়, সেই আৰু মাটিও খুন্দিব নাপায়, সেইকাৰণে মানে পানী অকণমান অকণমান দি মুচি লৈছোঁ। আৰু কি কৰিব নাপায় বহুতে জানে, বহুতে নাজানে, তথাপি এবাৰ কৈ দিছোঁ। আৰু এই মানে চোৱাত আৰু সেন্দুৰ ল'ব নাপায় বুলি কয়, কিন্তু মই ভুলতে লৈ পালোঁ ৰাতিপুৱা, আৰু ভুলতে লৈছোঁ, লৈ পাইছোঁ, সেইকাৰণে মানে একো নহয় আৰু, নজনাকৈ লোৱা হৈছে, জানিলে নল'লোঁ হয়, এতিয়া লোৱা নাই যিহেতু এতিয়া জানি গ'লোঁ, আৰু জানি গ'লোঁ মানে আগৰ পৰাই জানো কিন্তু পাহৰি থাকিলোঁ, সেইকাৰণে আৰু লোৱা হ'ল ভুলতে। আৰু এতিয়া এইখিনি মুচি লৈছোঁ, আৰু সেইফালে মানে এইখিনি নুমুচিলোঁ, কাৰণ সেইফালে আৰু ইমান এটা লেতেৰা হোৱা নাই, এই আগফালখিনি বেছি খোজকাঢ়া হয় আৰু কুকুৰাবোৰ ইখিনিতে থাকে, সেইকাৰণে বহুত লেতেৰা হৈছিলে, সেইকাৰণে এইখিনি মুচি ল'লোঁ। আৰু এতিয়া মই মাছকেইটামান ৰাতিপুৱাতে মানে মাছকেইটামান জালত পাইছিলে, সেইকেইটা মানে খোলাত দি লৈছোঁ। ৰাতিৰে মানে পইতা ভাত অকণমান আছে, মানুহজনে খাই যাব ৰাতিপুৱা, আৰু মাছকেইটা পাঁচটামানহে পাইছে, ভাবিলোঁ এইকেইটা ভজাতকৈ মানে অকণমান যদি খোলাত দি পিটিকা কৰি দিয়া হয় তো ভাল লাগিব, সেইকাৰণে মানে এনেকৈ দি দিলোঁ। আৰু এতিয়া আমি খাম চাহ, ৰাতিপুৱা চাহ বনাই আছোঁ, আৰু এইফালে পিঠা বনাই লৈছোঁ। কালি যিহেতু সুদা বনাইছিলোঁ এনেই তেল নিদিয়াকৈ, আজি অকণমান তেল দি হালধি দি অকণমান ভাজি ল'লোঁ, ভাল লাগিব এনেকৈ খাই। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ, আশা কৰোঁ সবৰে ভাল। আৰু মোৰ অন্য টিউটোৰ ভিডিঅ'লৈ আপোনাৰ সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতিপুৱাৰে পৰা, তো আপোনালোকে লাষ্টলৈকে চাই যাব। আৰু এতিয়া ৰাতিপুৱা অকণমান কাম মানে আধা আধি কাম কৰিলোঁ, কৰি কেনে গা পা ধুই এতিয়া খানা যোগাৰ কৰিলোঁ, মানে আজি সেইটো এক্সাম আছে বেটীৰ, ইমান ৰাতিপুৱা আৰু ভাত পানী নবনাওঁ। তো এইফালে পিঠা বনাই ল'লোঁ, ৰাতিয়ে অকণমান কালি খুন্দি থৈছিলোঁ আৰু পিঠাগুড়ি, আবেলি যিহেতু কালি খালোঁৱে, তো ৰাতি আকৌ মানে অকণমান আৰু খুন্দি থ'লোঁ, তো এতিয়া তাকে বনালোঁ। আৰু এইফালে চাহ পিঠা বনাই ল'লোঁ, এতিয়া খাওঁ। আৰু ভাত মানে কি, ৰাতিৰে আছে ঠাণ্ডা ভাত অকণমান, তো মানুহজন খাই যাব। আৰু মাছ পিটিকা কৰিম, আৰু কেইটামান মানে মাছ লাগিছিলে জালত, তো সেইকেইটা মানে পিটিকা কৰিম। আৰু এতিয়া সেইখিনি মই মানে খোলাত দি থ'লোঁ আৰু, তো এতিয়া সেইখিনি পিটিকা কৰিম, আগতে চাহখিনি খাই লওঁ, তাৰপিছত আপোনালোকক একেবাৰে লগ পাইছোঁ। এতিয়া আমি চাহ পানী খাই ল'লোঁ, চাহ খাই এতিয়া মই মাছখিনি পিটিকা কৰি লৈছোঁ। ইয়াত দেখিছে পিঁয়াজ জলকীয়া নিমখ আৰু সৰিয়হ তেল অকণমান দি এইখিনি পিটিকা কৰি লৈছোঁ ভালকৈ, আৰু খাবলৈ বহুতেই টেষ্টি লাগে, আপোনালোকে খাই চাগে, আৰু বহুতেই টেষ্টি লাগে, আৰু মই বহুতেই ভাল পাওঁ এনেকৈ মাছ পিটিকা খাই, বহুত ভাল লাগে। তো পইতা ভাতৰ লগত আৰু বহুতেই টেষ্টি হয় খাবলৈ, কিন্তু অকণমানেই আছিলে সেইকাৰণে মই নাখালোঁ, মানুহজনকে দিলোঁ ভাতৰ লগত খাবলৈ, আৰু মোৰ কাৰণে হ'লে আৰু এইখিনি নুকুলাবই খাবলৈ, তো সেইকাৰণে নাখালোঁ, সেইখিনি তেওঁকে বনাই দিলোঁ ভালকৈ। আৰু দেখি কিন্তু মোৰ বহুতেই লোভ লাগিছিলে, খাবলৈ মন গৈছিলে, তাৰপিছত হাতখনে চেলেকি দিলোঁ। তো সেই গাইছ, এতিয়া বাজিলে 10:30 আৰু আমি স্কুলৰ পৰা আহিলোঁ, বেটীৰ এক্সাম আছিলে অসমীয়া, তো ইয়াত কুৱেশ্যন পেপাৰ, চব লিখিছে বুলি ক'লে, লিখিছে বুলি ক'লে মানে ঘৰত আহি গোটেইবিলাক মই লিখিব দিলোঁ এনেকুৱাকৈ, তো লিখিলে খাতাখন দিলেহে গম পাম বহীখন কেনেকুৱা হয়, সি লিখিলে কি লিখা নাই। তেতিয়া ৰ'দটো ওলাইছে অলপ অলপকৈ, ভাবিছোঁ কাপোৰকেইখনমান থৈ দিওঁ, আহি কেনে এতিয়া মই কাপোৰবিলাক চাৰ্ফত দি দিলোঁ, কেইখনমান বেছি নহয় যিহেতু মেলি দিব জেগা নাই, আৰু সেইকাৰণে এতিয়া বিছনা পাতি ইয়াত দেখিছে অৱস্থা, এতিয়া কাপোৰকেইখন থৈ দিওঁ, তাৰপিছত আপোনালোকক লগ পাইছোঁ। আৰু ইয়াত স্কুলৰ পৰা আহোঁতে কি খাই আছে, সেইবিলাক পেপচি জেলি জেলি, তো কাপোৰখন ধুই লওঁ, তাৰপিছত লগ পাইছোঁ।
আৰু এতিয়া মই স্কুলৰ পৰা আহিলোঁ আহি আপোনালোকে গমে ফালে আহিলোঁ আহি এতিয়া মই কাপোৰ কেইখনমান তিয়াই থৈছিলোঁ যে ক'লোঁ সেইকেইখন মানে থৈ দিছোঁ আৰু এই আপোনালোকে জানে নিয়মটো কৰেনে নকৰে নাজানো আমাৰ ইয়াত মানে কি হয় এই মানে আমতি চোৱাত আপোনালোকৰ ফালে কি কয় মই নাজানো আমাৰ ইয়াত মানে আমতি চোৱা বুলিয়ে কয় তো আমি এইকেইদিন মানে পাঁচদিন চাৰিদিন এইকেইদিন মানে চাবোন ইউজ কৰিব নাপায় মূৰ ধুব নাপায় চাবোনেদি নখ কাটিব নাপায় এইবিলাক মানে নিয়ম আছে কিন্তু চবতে আছে নে নাজানো কিন্তু আমাৰ ইয়াত আছে আৰু কাপোৰো ধুব নাপায় কি কৰিম কাপোৰ নুধুলেও নহয় চাবোন দি নুধুলে গা নুধুলে চাবোন দি একেবাৰে ভাল নালাগে সেইকাৰণে মানে মূৰটো নুধু চাবোন দি কিন্তু গাটো ধোৱা হয় আৰু কাপোৰকেইখনো মানে ধোৱা হয় কাৰণ কাপোৰকেইখন যদি চাবোন দি নুধু পাঁচদিন কেনেকুৱা লাগিব ক'বচোন আৰু এইকেইদিন এনেই বৰষুণ দি আছে ইমান তো সেইকাৰণে মানে ধুবলগীয়া হৈছে আৰু চাবোন দি নুধুলেও নহয় আৰু কি কৰিম তথাপিও ধুই লৈছোঁ এতিয়া মই কাপোৰকেইখন ধুই লওঁ ভালকৈ আৰু বহুদিনৰ মূৰত যিহেতু ৰ'দটো ওলাইছে আজি ৰাতিপুৱাটো মানে ধুব নোৱাৰিলোঁ কাৰণ স্কুলতে থাকিলোঁ এঘণ্টাৰ এক্সাম তো এঘণ্টা তাতে স্কুলত থাকি একেবাৰে লৈ আহিলোঁ আৰু এতিয়া আহিয়ে কাপোৰকেইখনমান ধুই দিছোঁ ৰ'দটো ইমান এটা ভালকৈ নাই ওলা মানে ৰাতিপুৱাতে ওলাইছিলে কিন্তু এতিয়া ইমান এটা নাই তথাপিও ধুই দিছোঁ বতাহতে শুকাই যাব আৰু এতিয়া মই কাপোৰকেইখন ভালকৈ ধুই ল'ম মেলি দিওঁ তাৰপিছত মানে ভাত পানী বনাব আছে এতিয়া কিজানি এঘাৰটা চাৰে এঘাৰটা এনেকুৱা হ'লে এনেকুৱা হৈছে টাইম কিন্তু কি কৰিব কাপোৰকেইখন নুধুলেও নহয় চাই থাকিব নোৱাৰোঁ এনেকৈ জমা হৈ থাকিলে আৰু কাপোৰকেইবিলাক মানে এনেকৈ জমা হৈ থ'লে আৰু মনটো মানে ধু ধু যেন লাগি থাকে আৰু কাপোৰবিলাক তো সেইকাৰণে ধুই দিলোঁ আৰু এতিয়া দেখিছে এইফালে আমাৰ পিছফালে এতিয়ালৈকে পানী মানে এতিয়ালৈকে আমাৰ শুকুৱাই নাই পিছফালে সেইফালে আছে অলপ অলপ অকণমান ওখ জেগাখিনিহে মানে শুকাইছে আৰু এতিয়া কাপোৰকেইখন মেলি দি ভাত পানী বনাওঁগৈ আৰু বহুতে কাম আছে আৰু আজি মানে ইমান এটা ভালকৈ ভিডিঅ'টো শ্বেয়াৰ কৰা নহ'লে এতিয়া কাপোৰ কানি শুকাই লৈ আহিলোঁ এতিয়া বনাই আছোঁ মই ভাতটো আগতেই হ'ল দাইল বনালোঁ দাইলখিনি বইল কৰি থৈছোঁ এতিয়া তেল মাৰিম ইফালে কণী ভাজি আছোঁ আৰু এইফালে পটল আৰু ভাততে আলু পিটিকা দিছোঁ আলু বইল দিছোঁ আৰু এইখিনি আৰু বিশেষ একো নবনালোঁ এই দুপৰীয়াখন আৰু কি বনাম কি নবনাম মানে ভাবি ভাবি এইখিনিয়ে শ্বৰ্টকাটত বনাই ল'লোঁ আৰু আগতে মই বনাই লৈছোঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ তো এতিয়া বাজিলে চাৰে বাৰটামান কিজনী হয় মই ভালকৈ চোৱাই নাই মোবাইলটো আৰু এতিয়া ভাত বাঢ়ি ল'লোঁ খাওঁ ৰাতিপুৱা যিহেতু অকল পিঠা চাই খাইছিলোঁ একো খোৱা নাই আৰু বেটীকো অকল পিঠাই খুৱাইছিলোঁ মানে ভাত একো খোৱা নাছিলোঁ তো সেইকাৰণে মানে সোনকালে ভাত লৈ ল'লোঁ আৰু এতিয়া কি কি বনাইছোঁ আপোনালোকে এবাৰ দেখাই দিছোঁ বিশেষ একো নবনালোঁ আৰু নেদেখুৱালোঁ ইমান এটা মানে বনাবলৈও মন নাই আৰু ভিডিঅ' খোৰাও নহ'ল মানে একো বনোৱা নাই চিম্পল খানা তো এইবাৰ তথাপিও দেখাই দিছোঁ আৰু কি কি বনালোঁ এইবাৰে ভাত নেমু লৈছোঁ এইফালে দাইল আৰু এইফালে আলু পিটিকা কৰিম এইখিনি আৰু এইফালে হৈছে কণী ভাজি আৰু এইফালে পটল ভাজি আৰু তাত জলকীয়া দুটা ভাজি লৈছোঁ সেইখিনিয়ে আৰু তো খাই লৈছোঁ আগত ভাতখিনি ভাত পানী খাই আপোনালোকক লগ পাই আছোঁ তো আপোনালোকে লাষ্টলৈকে চাই থাকিব ভিডিঅ'টো এতিয়া এইটো ৰাতি মানে মই আলু ভাজি আছোঁ আৰু আবেলি মানে আৰু ভিডিঅ'টো বনোৱা নহ'ল কাৰণ কাৰেণ্ট নাছিলে হাফ ভল্টেজ আছিলে সেইকাৰণে আৰু ভিডিঅ' শ্বুট কৰা নহ'ল যিহেতু মোবাইলত চাৰ্জো নাছিলে আৰু এইখিনি আৰু আজিৰ ভিডিঅ'টো এইখিনিতে আছিলে ইমান এটা বনাব নোৱাৰিলোঁ আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব ধন্যবাদ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে